নমস্কাৰ বন্ধুসকল, সুনিতপুৰ গড ফাৰ্ম ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম। আজি মই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাব বিচাৰিছোঁ মোৰ ছাগলীখিনিৰ দৈনন্দিন খাদ্য তালিকাৰ বিষয়ে। আহকচোন তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া চাওক, মোৰ ছাগলীখিনিক মই ৰাতিপুৱা প্ৰথমতে প্ৰায় 9টাৰ পৰা 10টা বজাৰ ভিতৰত ঘাঁহ দিওঁ। এয়া চাওক, প্ৰত্যেককে মই বেলেগে বেলেগে গামলাত ঘাঁহ দিছোঁ, কেঁচা ঘাঁহ। এইখিনি সময়ত সিহঁতক ঘাঁহ দি মই সিহঁতৰ পেট ভৰাবলৈ চেষ্টা কৰোঁ। এয়া চাওক, প্ৰত্যেককে ঘাঁহ দিছোঁ বেলেগে বেলেগে। মই পথাৰৰ পৰা কাটি অনা কেঁচা ঘাঁহ প্ৰত্যেক দিনাই ৰাতিপুৱা 9টাৰ পৰা 10টাৰ ভিতৰত সিহঁতক দিওঁ আৰু খুব ধুনীয়াকৈ সিহঁতে ঘাঁহখিনি খাবলৈ আৰম্ভ কৰে। এয়া চাওক, প্ৰত্যেকটো ছাগলীয়ে বৰ ধুনীয়াকৈ ঘাঁহ খাইছে। আৰু সিহঁতক মই একেলগে নিদিওঁ, একেলগে দিলে যিহেতু সিহঁতে ইটোৱে সিটোক খুন্দিয়াবলৈ বিচাৰে আৰু কিছুমানে খাবলৈ নাপায়। সেয়ে মই প্ৰত্যেককে বেলেগে বেলেগে দিয়াৰ চেষ্টা কৰোঁ। তাৰপিছতে মই সিহঁতৰ কাৰণে এয়া ভাতৰ যোগাৰ কৰিছোঁ। প্ৰায় 2.5 কেজিমান চাউলৰ মই ভাত বনাওঁ। এয়া চাওক, মোৰ মিছেছে ভাত বনাবলৈ আৰম্ভ কৰিছে ছাগলীখিনিৰ কাৰণে। চাউল বহাই দিয়া হৈছে। মোৰ 35টা ছাগলীক প্ৰায় 2.5 কেজিমান চাউলৰ ভাত বনোৱা হয়। তাৰপিছতে মই পানী যোগাৰ কৰি থওঁ, গুড়ৰ পানী। গুড় মিক্স কৰি এটা পানীৰ লগত গুড় মিক্স কৰি মই তাতে চাপৰ দি দিওঁ। চাপৰ অলপ আৰু মাকৈ গুড়া অলপ দি পেলাই পানীখিনি মই যোগাৰ কৰি দিওঁ। সিহঁতে খুব ধুনীয়াকৈ পানী খায়, ঘাঁহ খাই উঠি পানী খায়। এয়া চাওক, ভাত বনোৱা হৈ গ'ল। ভাতখিনি মই এটা গামলাত ৰেডি কৰি দিছোঁ। ভাতত মই এয়া চাপৰ দিলোঁ। ভাতত মই এয়া চাপৰ দিয়াৰ পিছত এয়া দিলোঁ মাকৈ গুড়া আৰু চাপৰ ভাত একেলগে মিক্স কৰি এয়া সানি পেলোৱা হৈছে। গোটেইখিনি ধুনীয়াকৈ সানি একেবাৰে মিলাই পেলোৱা হৈছে। ভাত, চাপৰ আৰু মাকৈ তিনিটা বস্তু মিলাই ধুনীয়াকৈ সানি দিয়া হৈছে। এয়া চাওক, গোটা এয়া মিক্সাৰৰ ওপৰত মই দিলোঁ ভিজাই থোৱা খলিহৈ ভিজাই থোৱাৰ পিছত ভাতৰ লগত ধুনীয়াকৈ সানি দিয়া হৈছে। মাকৈ গুড়া, চাপৰ আৰু খলিহৈ একেলগে সানি এটা মিক্সাৰ বনোৱা হৈছে। ইয়াত আপুনি মিনাৰেল মিক্সাৰ আৰু কেলছিয়ামো দি দিব পাৰে। মই আজি ইউজ কৰা নাই মিনাৰেল মিক্সাৰ আৰু কেলছিয়াম। এয়া চাওক, সিহঁতক এতিয়া দিয়াৰ পিছত প্ৰত্যেককে দিয়া হৈ গ'ল। ভাত, মাকৈ আৰু চাপৰৰ মিক্সাৰটো প্ৰত্যেককে বেলেগ বেলেগে দিয়া হৈছে। এইটো মই প্ৰায় 1:30টাৰ পৰা 2টা বজাৰ ভিতৰত দিওঁ। এই মিশ্ৰণখিনি মই 1:30টাৰ পৰা 2টা বজাৰ ভিতৰত দিওঁ। খুব ধুনীয়াকৈ গোটেইখিনি ছাগলীয়ে খোৱাত লাগিছে।
এয়া চাওক কিমান ধুনীয়াকৈ খাইছে। এইখিনি মোৰ খাহী ছাগলী। এয়া চাওক এইখিনি মোৰ খাহী ছাগলী। বিক্ৰী কৰিবলৈ যোগ্য হৈ আছে। কোনোবাই যদি বিচাৰে মোৰ লগত কণ্টেক্ট কৰিব পাৰে। ডেছক্ৰিপশ্যনত মোৰ নাম্বাৰ দিয়া থাকিব। এইখিনি খোৱাৰ পাছতেই সিহঁতক মই বাউণ্ডেৰীৰ ভিতৰত সোমোৱাই দিওঁ আৰু প্ৰায় 4টামান বজাত মই আকৌ ঘৰলৈ লৈ আহি সিহঁতক গঁৰালত বান্ধো। তেতিয়াহ'লে ভিডিঅ'টো বন্ধুসকল বেছি দীঘলীয়া নকৰোঁ, আজিলৈ ইমানতে সামৰিছোঁ।